নমস্কাৰ প্ৰাগ ফোকাসলৈ মই ৰিম্পি আপোনালোক আটাইকে স্বাগতম জনাইছো আজি অসমলৈ আহিব সর্বানন্দ সোণোৱাল দুখনকৈ গুৰুত্বপূৰ্ণ সমিতিত ঠাই পোৱাৰ পাছত খন্তেকমৰ পাছতে অসম আহি উপস্থিত হ'বহি কেন্দ্ৰীয় মন্ত্ৰীগৰাকী বিজেপিত এতিয়া হঠাৎ গুৰুত্ব বৃদ্ধি পাইছে সোণোৱালৰ কিয় এই সন্দৰ্ভত সজাই আনিছো আজিৰ প্ৰাগ ফোকাস আজি সোণোৱাল আহিব উদুলি মুদুলি রাজ্যিক বিজেপির কার্যালয় রাজ্যিক বিজেপিত বাড়িছে সোণোৱালৰ গুরুত্ব বিজেপির দুখনকৈ গুরুত্বপূর্ণ কমিটির ঠাই পোৱাৰ পাছত প্রথমবারের বাবে অসমলৈ আহিব রাজ্যের প্রাক্তন মুখ্যমন্ত্রী তথা এতিয়ার কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল সোণোৱালক আদৰিবলৈ এতিয়া রাজ্যিক বিজেপি কার্যালয়ত উখল মাখল পরিবেশ দেওবারে 4:45 বর্জার বিমানবন্দরত অবতরণ করার পাছতে পুনে পুনে রওনা হব বশিষ্ঠত নবনির্মিত দলীয় কার্যালয়লৈ তার পাছতেই উজান বজারর পদ্মভবনলৈ বুলি উলাব সোণোৱাল সন্ধিয়া 7:15 উপস্থিত হবগৈ হেঙেরাবাড়ীস্থিত রাজ্যিক বিজেপির কার্যালয়ত ইতিমধ্যে সোণোৱালক আদৰিবলৈ সাজু হৈছে বিজেপিৰ নেতাকৰ্মী বিজেপিৰ সংসদীয় কমিটি আৰু নিৰ্বাচনী কমিটিত ঠাই লাভ কৰা সোণোৱালেই হৈছে অসমৰ একমাত্ৰ নেতা মোদীৰ অতি বিশ্বাসী আৰু ঘনিষ্ঠ সোণোৱাল অমায়িক স্বভাৱ আৰু ব্যাপক গণভিত্তিৰ বাবে সোণোৱাল আৰএছএছৰো অতি আপোন তেনে সময়ছোৱাত 24ৰ নিৰ্বাচনৰ বহু প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব সর্বানন্দ সোণোৱালৰ সিদ্ধান্তৰ ওপৰত যাৰ বাবে ৰাজ্যিক বিজেপিত এতিয়া পূৰ্বতকৈ বৃদ্ধি পাইছে সোণোৱালৰ গুৰুত্ব আৰু নিশ্চিতভাৱে এনেসমূহ কাৰণৰ বাবে এতিয়া ৰাজ্যিক বিজেপিত সোণোৱালৰ গুৰুত্ব বৃদ্ধি পাইছে আৰু ইয়াৰ লগে লগে প্ৰাগ ফোকাসৰ পৰা মই ৰিম্পিয়ে বিদায় লৈছো কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল